হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছ মিন আজি ভিডিঅ'ত আমি পঢ়িম ক্লাছ টুৱেল্ভৰ বায়'লজিৰ চেপ্টাৰ থাৰ্টিন যি পাৰোঁ আবাদী আজিৰ ভিডিঅ'ত আমি পাঠৰ মাজৰ পৰা কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিম প্ৰথমটো প্ৰশ্ন হৈছে উদ্ভিদৰ বাবে পোহৰৰ প্ৰয়োজনীয়তা কি যিবোৰ আমাৰ উদ্ভিদ আছে সেই উদ্ভিদসমূহক লাইট কিয় প্ৰয়োজন হয় পোহৰ কিয় প্ৰয়োজন হয় এন্সাৰ হৈছে উদ্ভিদৰ বাবে পোহৰৰ এইটো হ'ব শক্তিৰ লিখি ল'বা পোহৰৰ নহয় শক্তিৰ শক্তিৰ একমাত্ৰ উৎস হ'ল পোহৰ উদ্ভিদৰ কাৰণে উদ্ভিদে বেছিক যি এনাৰ্জি পায় সেইটো কি হিচাপে পায় পোহৰ হিচাপে সূৰ্যৰ পোহৰ হিচাপে পোহৰৰ উপস্থিতিৰ বাবে উদ্ভিদে শাল সংশ্লেষণৰ দ্বাৰা নিজৰ আহাৰ নিজে প্ৰস্তুত কৰিব পাৰে যিহেতু পোহৰ আছে পোহৰ থকাৰ কাৰণে উদ্ভিদে সূৰ্যৰ পৰা সেই পোহৰ লৈ পেলাই শালসংশ্লেষণ প্ৰক্ৰিয়া কৰে যাৰ কাৰণে উদ্ভিদে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে বেলেগ কাৰো ওপৰত খাদ্যৰ কাৰণে নিৰ্ভৰ নকৰে উদ্ভিদৰ ফুল ফুলাৰ ক্ষেত্ৰত পোহৰৰ বিশেষ ভূমিকা আছে চাবাচোন যিবোৰ ঠাইত সূৰ্যৰ পোহৰ নপৰে যিবোৰ উদ্ভিদত সেইবোৰ উদ্ভিদত ফুল নুফুলে চ' ফুল ফুলাৰ কাৰণে পোহৰ অত্যন্ত প্ৰয়োজনীয় হয় পোহৰৰ প্ৰাবল্যৰ বাবে বিভিন্ন ঋতুৰ প্ৰতি উদ্ভিদে ফুল ফুলাৰ ক্ষেত্ৰত সঁহাৰি জনায় ঋতু অনুযায়ী ফুল ফুলা পাৰ্থক্য দেখিবলৈ পোৱা যায় কিছুমান ঋতুত ফুল বেছিকৈ ফুলে কিছুমান ঋতুত কমকৈ ফুলে কাৰণ পোহৰ প্ৰয়োজন হয় উদ্ভিদক ফুল ফুলাৰ কাৰণে জলচ উদ্ভিদ যেনে সাগৰত থকা উদ্ভিদবোৰৰ ক্ষেত্ৰত পোহৰে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে যিবোৰ উদ্ভিদ পানীত থাকে সাগৰত থাকে যিবোৰ উদ্ভিদ প্লাৱক আছে সেইসমূহৰ ক্ষেত্ৰত পোহৰে এক বিশেষ ভূমিকা পালন কৰে কুৱেশ্যন নম্বৰ টু আবাদীৰ ক্ৰিয়া প্ৰতিক্ৰিয়া কি ই কেই প্ৰকাৰৰ এন্সাৰ হৈছে পৃথিৱীত থকা জীৱবোৰে এটাই আনটোৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকে পৃথিৱীত মাত্ৰ এটা প্ৰজাতি বসবাস কৰা সম্ভৱ নহয় চ' পৃথিৱীত আমাৰ পৃথিৱীত যিমানবোৰ জীৱ আছে প্ৰতিটো জীৱেই কি কৰে এটাই আনটোৰ ওপৰত নিৰ্ভৰ কৰি বসবাস কৰে যেনেকুৱা জীৱৰ উদ্ভিদ আছে ৰাইট উদ্ভিদসমূহক তৃণভোজীসমূহে ভক্ষণ কৰে তৃণভোজীক আকৌ মাংস ভোজীয়ে ভক্ষণ কৰে হয়নে গতিকে প্ৰতিটো জীৱ পৃথিৱীত থকা প্ৰতিটো প্ৰজাতিয়ে এটাই আনটোৰ ওপৰত নিৰ্ভৰ কৰে গতিকে এটা নহ'লে আনটো প্ৰজাতি জীয়াই থাকিব নোৱাৰে পৃথিৱীত এটা প্ৰজাতি কেতিয়াও জীয়াই থাকিব নোৱাৰে চ' এটা প্ৰজাতি জীয়াই থকাৰ বাবে কমেও আন এটা প্ৰজাতিৰ প্ৰয়োজন হয় যাক সিহঁতে খাদ্য হিচাপে ব্যৱহাৰ কৰিব পাৰে এতিয়া যদি প্ৰাণীসমূহ জীয়াই থাকিব বিচাৰে তেতিয়াহ'লে সিহঁতক উদ্ভিদৰ এটা প্ৰজাতি বা বেলেগ প্ৰাণীৰ এটা প্ৰজাতিৰ প্ৰয়োজন হ'ব যাক ভক্ষণ কৰি সিহঁতে জীয়াই থাকিব পাৰিব যদি খাদ্য নাথাকে তেতিয়াহ'লে জীৱ জীয়াই থাকিব নোৱাৰে প্ৰকৃতিত থকা প্ৰাণী উদ্ভিদ আৰু অনুজীৱ এটাই আনটোৰ সৈতে ক্ৰিয়া বিক্ৰিয়া কৰি আবাদী গঠন কৰে চব প্ৰকৃতিত পৃথিৱীত যিমান জীৱ আছে প্ৰতিটো জীৱে এটাই আনটোৰ ওপৰত নিৰ্ভৰ কৰি ক্ৰিয়া বিক্ৰিয়া কৰি এটা আবাদী গঠন কৰে যেনেকুৱা উদ্ভিদক প্ৰাণীয়ে খায় প্ৰাণীক আন প্ৰাণীয়ে খায় আকৌ যেতিয়া এইবোৰৰ মৃত্যু হয় অণুজীৱে ইহঁতক ভাঙি পচাই দিয়ে গতিকে ইহঁতে ক্ৰিয়া বিক্ৰিয়া কৰি পেলাই এটা আবাদীৰ সৃষ্টি কৰে আবাদীৰ ক্ৰিয়া প্ৰতিক্ৰিয়া দুই প্ৰকাৰৰ হয় নাম্বাৰ ওৱান হৈছে আন্তঃপ্ৰজাতি ক্ৰীড়া প্ৰতিক্ৰিয়া দুটা ভিন্ন প্ৰজাতিৰ আবাদীৰ মাজত ক্ৰীড়া প্ৰতিক্ৰিয়া ঘটিলে তাক আন্তঃপ্ৰজাতিক ক্ৰিয়া প্ৰতিক্ৰিয়া বুলি কোৱা হয় যদি দুটা বেলেগ বেলেগ প্ৰজাতিৰ মাজত ক্ৰিয়া বিক্ৰিয়া ঘটে তেতিয়াহ'লে তাক কি বুলি কোৱা হয় আন্তঃপ্ৰজাতিক ক্ৰিয়া বিক্ৰিয়া বুলি কোৱা হয় দুটা বেলেগ প্ৰজাতি ছাপ'জ ধৰি লোৱা হৰিণ হৰিণটো কি হয় তৃণভোজি এইটো এটা প্ৰজাতি আকৌ আছে কি সিংহ সিংহটো হৈছে মাংসভোজি এইটো এটা প্ৰজাতি চ' সিংহই হৰিণৰ ওপৰত আহাৰৰ কাৰণে নিৰ্ভৰশীল এইটো কি হ'ব আন্তঃপ্ৰজাতি ক্ৰীড়া প্ৰতিক্ৰিয়া য'ত দুটা বেলেগ বেলেগ প্ৰজাতিয়ে এটাই আনটোৰ ওপৰত নিৰ্ভৰশীল নাম্বাৰ টু হৈছে আন্তঃপ্ৰজাতিক প্ৰতিক্ৰিয়া একে প্ৰজাতিৰ আবাদীৰ মাজত হোৱা ক্ৰীড়া বিক্ৰিয়াক অন্ত প্ৰজাতিক ক্ৰিয়া বিক্ৰিয়া বুলি কোৱা হয় যদি একে প্ৰজাতিৰ জীৱে ক্ৰিয়া বিক্ৰিয়া কৰে একে প্ৰজাতিৰ জীৱসমূহে সাধাৰণতে খাদ্যৰ কাৰণে প্ৰতিযোগিতা কৰে চ' সেইটো এটা কি হয় অন্ত প্ৰজাতিক ক্ৰিয়া প্ৰতিক্ৰিয়া হয় যেনেকুৱা ত্ৰিনভূজিসমূহে ঘাঁহৰ কাৰণে ক্ৰিয়া বিক্ৰিয়া কৰে তাৰপিছত যিবোৰ জলচৰ প্ৰাণী আছে সেইবোৰে যিবোৰ নিম্নস্তৰৰ প্ৰাণীপ্লাৱক আছে সেইবোৰৰ কাৰণে ক্ৰিয়া প্ৰতিক্ৰিয়া কৰে চ' একে প্ৰজাতিৰ জীৱৰ মাজত যদি ক্ৰিয়া বিক্ৰিয়া হয় তেতিয়াহ'লে তাক আন্তঃপ্ৰজাতি ক্ৰিয়া বিক্ৰিয়া বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ থ্ৰী আন্তঃপ্ৰজাতিক আবাদী ক্ৰিয়া প্ৰতিক্ৰিয়াসমূহ বহলাই লিখা আন্তঃপ্ৰজাতিক তাৰমানে দুটা ভিন্ন প্ৰজাতিৰ মাজত যে ক্ৰিয়া বিক্ৰিয়া হয় সেই বিষয়ে লিখিব দিছে এনচাৰ হৈছে আন্তঃপ্ৰজাতিক আবাদীৰ ক্ৰিয়া প্ৰতিক্ৰিয়াসমূহ কেইবাটাও আছে যাৰ বিষয়ে আমি ডিটেইলছত পঢ়িম ছ' নাম্বাৰ ওৱান হৈছে পৰভক্ষিতা ই এটা এনেধৰণৰ আবাদীৰ ক্ৰিয়া প্ৰতিক্ৰিয়া য'ত এটা প্ৰজাতি উপকৃত হয় আনটো প্ৰজাতিৰ অপকাৰ হয় পৰভক্ষিতা মানে কি বেলেগৰ ওপৰত খাদ্যৰ কাৰণে নিৰ্ভৰশীল ইয়াতে কি হয় এটা প্ৰজাতিৰ উপকাৰ হয় এটা প্ৰজাতিয়ে লাভ পায় আৰু আনটো প্ৰজাতিৰ ক্ষতি হয় যিহেতু সেইটো প্ৰজাতি সিহঁতে ভক্ষণৰ কাৰণে ব্যৱহাৰ কৰে উদাহৰণস্বৰূপে ত্ৰিনপুঁজি আৰু মাংসভোঁজি প্ৰাণীৰ ক্ষেত্ৰত মাংসভোঁজি প্ৰাণীয়ে ত্ৰিনভোঁজি প্ৰাণীক ভক্ষণ কৰি উপকৃত হয় তৃণপুঁজিৰ অপকাৰ হয় হয়নে যিবোৰ তৃণভোঁজী প্ৰাণী আছে যেনেকুৱা ধৰি লোৱা গৰু এতিয়া গৰুটোক যদি বাঘে খায় তেতিয়াহ'লে বাঘটো উপকৃত হ'ব ই ই গৰুটোক খাদ্য হিচাপে ব্যৱহাৰ কৰিছে কিন্তু গৰুটোৰ কি হ'ব অপকাৰ হ'ব সেইটো হৈছে পৰভক্ষিতা নাম্বাৰ টু হৈছে প্ৰতিযোগিতা ই এক এনেধৰণৰ আবাদীৰ ক্ৰিয়া প্ৰতিক্ৰিয়া য'ত নিকটৱৰ্তী প্ৰজাতিসমূহে সম্পদ আহৰণৰ বাবে প্ৰতিযোগিতা কৰে যিবোৰ সম্পৰ্কীয় প্ৰজাতি থাকে যিবোৰৰ খাদ্য চ'ৰ্চ একে হয় বাসস্থান একে হয় তেনেকুৱা ধৰণৰ জীৱসমূহে নিজৰ মাজতে প্ৰতিযোগিতা কৰে সেইটো হৈছে এটা আবাদীৰ ক্ৰীড়া প্ৰতিক্ৰিয়া যেনেকুৱা উদাহৰণস্বৰূপে আছে দক্ষিণ আমেৰিকাৰ অগভীৰ হ্ৰদত থকা মাছ আৰু ফ্লেমিংবোৰৰ মাজত একে সম্পদ প্লাৱক প্ৰাণীৰ বাবে প্ৰতিযোগিতা হয় চ' দক্ষিণ আমেৰিকাৰ যি হ্ৰদ আছে হ্ৰদত যিবোৰ প্লাৱক প্ৰাণী আছে প্লাৱক প্ৰাণীবোৰৰ কাৰণে মাছ আৰু ফ্লেমিংবোৰে নিজৰ মাজত প্ৰতিযোগিতা কৰে ইহঁতে প্লাৱক প্ৰাণীক আহাৰ হিচাপে ব্যৱহাৰ কৰে চ' আহাৰৰ কাৰণে ইহঁতে নিজৰ মাজত প্ৰতিযোগিতা কৰে নাম্বাৰ থ্ৰী হৈছে পৰজীৱিতা ই এনে এক ধৰণৰ আবাদী ক্ৰিয়া প্ৰতিক্ৰিয়া য'ত এটা প্ৰজাতি উপকৃত হয় আৰু আনটো প্ৰজাতিৰ অপকাৰ হয় চ' পৰজীৱিতা তাৰমানে পৰৰ ওপৰত নিৰ্ভৰ কৰি জীৱিকা নিৰ্বাহ কৰা ইয়াতে এটা প্ৰজাতিৰ উপকাৰ হয় ই বেলেগৰ পৰা উপকাৰ লয় বেলেগৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকে গতিকে এই ক্ষেত্ৰত ইয়াৰ উপকাৰ হয় আৰু আনটো প্ৰজাতিৰ অপকাৰ হয় ই যাৰ পৰা উপকাৰ লয় সেইটো প্ৰজাতিৰ অপকাৰ হোৱা দেখা যায় উদাহৰণ মানুহৰ মূৰৰ ওকণি মানুহৰ পৰা তেজ শোষণ কৰি উপকৃত হয় এতিয়া মানুহৰ মূৰত যিবোৰ ওকণি থাকে ওকণিবোৰ হৈছে পৰজীৱী ইহঁতে পুষ্টিৰ কাৰণে মানুহৰ ওপৰত নিৰ্ভৰ কৰে সিহঁতে মানুহৰ ছালৰ পৰা তেজ শুহি লৈ পেলাই জীৱিকা নিৰ্বাহ কৰে তেনে ক্ষেত্ৰত মানুহৰ অপকাৰ হয় আৰু ওকণিৰ উপকাৰ হয় গতিকে এইটো হৈছে এটা পৰজীৱী নেক্সট নাম্বাৰ ফ'ৰ নাম্বাৰ ফ'ৰ হৈছে সহভজিতা এই প্ৰক্ৰিয়াত এটা প্ৰজাতিৰ উপকাৰ হয় আনটো প্ৰজাতিৰ উপকাৰ অপকাৰ একো নহয় এই ক্ষেত্ৰত কি হয় এটা প্ৰজাতি লাভ পায় আৰু আনটো প্ৰজাতিৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নপৰে উদাহৰণস্বৰূপে আম গছত হোৱা কপৌফুল এই ক্ষেত্ৰত কপৌফুলে আম গছৰ পৰা আশ্ৰয় লাভ কৰে আনহাতে আম গছৰ উপকাৰ অপকাৰ একো নহয় চ' সহ পজিতা সহ পজিতা মানে কি একেলগে ইহঁতে বাস কৰে চ' এই ক্ষেত্ৰত এটা প্ৰজাতিৰ যেনেকুৱা আম গছ আৰু কপৌফুলৰ ক্ষেত্ৰত যদিও কপৌফুলে আম গছৰ পৰা আশ্ৰয় লৈ পেলাই উপকৃত হয় কিন্তু আম গছৰ কোনো ধৰণৰ প্ৰভাৱ নপৰে কাৰণ কপৌ ফুলজোপাৰ যি পুষ্টিৰ প্ৰয়োজন হয় সেই পুষ্টি ই মাটিৰ পৰাই শুখি লয় ই তাৰ কাৰণে আম গছৰ ওপৰত নিৰ্ভৰ নকৰে গতিকে আম গছৰ কোনো ধৰণৰ ক্ষতি নহয় নাম্বাৰ ফাইভ হৈছে সহপকাৰিতা তাৰমানে এটাই আনটোক সহায় কৰা ই এক ধৰণৰ এনেকুৱা ক্ৰিয়া প্ৰতিক্ৰিয়া য'ত দুটা প্ৰজাতিয়ে উপকৃত হয় এই ক্ষেত্ৰত কি হয় দুয়োটা প্ৰজাতিয়ে এটাই আনটোক উপকাৰ কৰে উদাহৰণস্বৰূপে উচ্চ শ্ৰেণীৰ উদ্ভিদৰ শিপা আৰু মাটিত থকা ভেক ভেঁকুৰৰ সহযোগিতাত মাইক্ৰহাইজাৰ সৃষ্টি হয় তোমালোকে এইটো শুনিছা যে যিবোৰ ৰাইজব্যায়াম বেক্টেৰিয়া থাকে ৰাইজ ব্যায়াম বেক্টেৰিয়াসমূহে উদ্ভিদৰ শিপাত আশ্ৰয় লয় আশ্ৰয় লৈ পেলাই ইহঁতে উদ্ভিদৰ পৰা সিহঁতে পুষ্টি আদি গ্ৰহণ কৰে আৰু উদ্ভিদক সিহঁতে নাইট্ৰজেনৰ যোগান ধৰে বায়ুমণ্ডলীয় নাইট্ৰজেনৰ সিহঁতে যোগান ধৰে গতিকে এই ক্ষেত্ৰত কি কৰে এটাই আনটোক উপকাৰ কৰি সহায় কৰি পেলাই জীৱিকা নিৰ্বাহ কৰে যাক সহ উপকাৰিতা বুলি কোৱা হয় নাম্বাৰ ছিক্স হৈছে পৰোপকাৰিতা ই এনে এক ক্ৰীড়া প্ৰতিক্ৰিয়া য'ত এটা প্ৰজাতিৰ অনিষ্ট হয় আনটো প্ৰজাতিৰ একো প্ৰভাৱ নপৰে ইয়াতে কি হয় এটা প্ৰজাতিৰ ক্ষতি হয় আৰু আনটো প্ৰজাতিৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰভাৱ নপৰে যাক পৰোপকাৰিতা বুলি কোৱা হয় চ' এইকেইটা হৈছে আমাৰ আন্ত প্ৰজাতি ক্ৰিয়া প্ৰতিক্ৰিয়া গতিকে আজি ভিডিঅ'ত ইমানখিনি ভিডিঅ' ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ